অবশেষত নিৰ্বাপিত হল অভিশপ্ত বাঘজানৰ জুই। 165 দিন ধৰি জ্বলি আছিল বাঘজান অইল খাদৰ জুই। কানাডাৰ পৰা অনা স্নাবিং ইউনিট যন্ত্ৰৰ সহায়ত অবশেষত এই জুইকুৰাক ৰোধ কৰিবলৈ সক্ষম হয় অইল কৰ্তৃপক্ষ। এই বাঘজান জুই নিৰ্বাপনৰ সৈতে জড়িত হৈ আছিল বহুকেইজন বিদেশী বিশেষজ্ঞ। এই জুই নিয়ন্ত্ৰণত অহৰহ দিনে নিশাই কষ্ট কৰি জুই নিৰ্বাপন কৰিবলৈ সক্ষম হোৱা বিদেশী বিশেষজ্ঞক ধন্যবাদ জ্ঞাপন কৰিছে বাঘজানবাসীয়ে। ইয়াৰ পূৰ্বে বহুবাৰ চেষ্টা কৰাৰ পিছতো এই জুই নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হোৱা নাছিল। কেইবাবাৰো বিয়পি স্থাপন কৰাৰ পিছতো বিয়পি স্থাপনৰ অংশত সৃষ্টি হৈছিল বিস্ফোৰণৰ। এই বিভীষিকাময় 6 মাহৰ অন্তত এই অভিশপ্ত সময়ৰ পৰা মুকলি হ'ল বাঘজান অঞ্চল। অৱশ্যে বৰ্তমানেও এই বাঘজানৰ জুইত ক্ষতিগ্ৰস্ত হোৱা লোকে পোৱা নাই ক্ষতিপূৰণ। ইয়াকে লৈ বহু সময়ত প্ৰতিবাদৰ বাবে ৰাজপথলৈ ওলাই আহিছে বাঘজানবাসী। 6 মাহৰ অন্তত বাঘজান BGR 5 অইল খাদত জুই নিৰ্বাপন হ'ল। আজি দেখিবলৈ পোৱা গৈছে মানুহৰ মুখত হাঁহি বিৰিঙিছে। আমি বহুদিনীয়া প্ৰতিবাদ সাব্যস্ত কৰাৰ পিছত আজি তেখেতলোকে জুই নিৰ্বাপন কৰিবলৈ সক্ষম হৈছে। আমি এই ক্ষেত্ৰত তেওঁলোকক আমি ধন্যবাদ জনাবই লাগিব। ব্যুৰো ৰিপৰ্ট, দ্য হৰাইজন।